আজি মই আপোনালোকক আফুৰেদি গাজৰ আৰু বিনৰ এখন সুস্বাদু চব্জি বনাই দেখুৱাম। এই চব্জিখন বনাবৰ কাৰণে যি যি সামগ্ৰীৰ প্ৰয়োজন হয় সেইখিনি মই যোগাৰ কৰি লৈছোঁ। মই বিন লৈছোঁ, গাজৰ লৈছোঁ। বিন আৰু গাজৰখিনি মই দীঘলীয়াকৈ কাটি লৈছোঁ। তাৰপিছতে মই আলু ল'লোঁ দুটা আৰু এইফালে মছলাখিনি লৈছোঁ। পিঁয়াজ লৈছোঁ, এইখিনি পিঁয়াজ আৰু আদা নহৰু এইখিনি বটিবৰ কাৰণে, আৰু এইখিনি ভাজিটোত দিম, আৰু এইখিনি আফু মই অলপ তিয়াই লৈছোঁ। আলু নিমখ দিলোঁ আৰু এতিয়া অলপ হালধি দিলোঁ। এইখিনি প্ৰথমতে আলুখিনি ভাজি লওঁ। এতিয়া আলুখিনি ভজা হৈছে, এতিয়া এইখিনি মই নমাই তাতে সেইখিনি তেলতে মই বিনখিনি ঢালি দিম। আলুখিনি মই নমাই এইখিনি তেলতে মই কাটি থোৱা বিনখিনিও দি দিম। চব্জিখিনি গোটেই বেলেগ বেলেগে মই ভাজি লৈছোঁ। বিনখিনি দিয়াৰ পিছত মই গাজৰখিনি বেলেগকৈ ভাজিম, তাৰপিছত কাটি থোৱা পিঁয়াজখিনিও বেলেগকৈ ভাজিম। এয়া মই বিনখিনিও ভাজি ল'লোঁ। ইয়াৰ পিছত এতিয়া তেলত মই গাজৰখিনিও দি দিম। এয়া মই গাজৰ, বিন, পিঁয়াজ আৰু আলু গোটেইখিনি একেলগে ভাজি ল'লোঁ। ভাজি লৈ এতিয়া সেইখিনি তেলতে এতিয়া মই দুটা শুকান জলকীয়া, তেজপাত দুখুৰা পেলাই দিছোঁ, আৰু ইয়াতে পিঁয়াজ, আদা নহৰু আৰু কেঁচা জলকীয়া দি থোৱা আছে, এইখিনি এতিয়া মই ভাজি থোৱা মছলাখিনিত এক চামুচ জিৰা দিলোঁ। জিৰা পাউডাৰ এক চামুচ দিছোঁ, তাৰপিছতে এক চামুচ ধনিয়া পাউডাৰ, এক চামুচ ৰঙা জলকীয়া গুড়ি দিছোঁ। সেইকেইটাই ভালদৰে লৰাই ইয়াতে মই অলপমান চচ দিম। এতিয়া টমেটো চচ অকণমান চচ দিছোঁ, টমেটো চচ এতিয়া মই মছলাখিনি ভালদৰে ভাজিম। এতিয়া মছলাখিনি ভজা হ'ল, তেলটো ওপৰলৈ উঠি আহিছে মছলাৰ। এতিয়া এইখিনি মছলাখিনি মই ভাজি থোৱা চব্জিখিনি দি দিম। ইয়াতে এইখিনিতে অলপমান নিমখ দি দিওঁ। নিমখটো চাই দিব, কাৰণ আমি ভাজোঁতেও নিমখ দিছোঁ। মই এতিয়া অলপমান নিমখ দি দিছোঁ। নিমখ দি অলপমান লৰাই মছলাখিনিৰ লগত আজিখিনি ভালদৰে সানি ইয়াৰ ওপৰত মই আকৌ গুটিখিনি দি দিম। দি ভালদৰে সানি মই প্ৰায় 5-10 মিনিট সময় সিজিবলৈ দিম। এতিয়া আমাৰ আপুগুটি ৰেডি, গাজৰ আৰু বিনৰ চব্জিখন ৰেডি হৈ গ'ল। এতিয়া মই ইয়াক বেলেগ এটা বাচনত ওলাই লওঁ। চাওকচোন কালাৰটো কি ধুনীয়া আহিছে। এতিয়া মই ধুনীয়াকৈ বেলেগ এটা বাচনত ওলাই লৈছোঁ। এয়া এতিয়া মই চব্জিখিনিৰ ওপৰত এক চামুচ বাটাৰ ঢালি দিলোঁ। বাটাৰটো আপুনি দিবও পাৰে, নিদিবও পাৰে আপোনালোকে। বাটাৰটো দিলে চব্জিখন আৰু বেছি সোৱাদ লগা হৈ উঠে, গতিকে বাটাৰটো দিলে বেছি ভাল লাগে খাবলৈ। গতিকে এয়া হৈ গ'ল আমাৰ গাজৰ আফুগুটিৰে বনোৱা গাজৰ আৰু বিনৰ চব্জিখন। চব্জিখন খাবলৈ বিৰাট টেষ্টি হয়, সকলোৱে নিশ্চয় এইখন ভাল পাব। আপোনালোকেও ঘৰত নিশ্চয় বনাই খাব। গতিকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। মোৰ চেনেলটো মই আকৌ এবাৰ কৈ দিছোঁ, সংগীতাছ হোম কুকিং। আপোনালোকে চাই থাকিব, লাইক কৰিব, ভিডিঅ'বোৰ অকণ কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব।